নামে কি কৰে গুণেহে আচল কথা কাৰোবাৰ নাম ধনী কিন্তু মানুহজন দুখীয়া আকৌ কাৰোবাৰ নাম দুখী সেইজন আকৌ সকলোতকৈ সুখী নমস্কাৰ বন্ধুসকল আৰপি ভইচলৈ স্বাগতম জনাইছো মই ৰাতুলে আজি মই আহিছো এটা আনবক্সিংৰ ভিডিও লৈ বয়া আনবক্সিং কৰিম আজি বয়া এই বয়াটো কি বাৰু আহক ভিডিওটোৰ মাজলৈ যাওঁ এই মাত্র পালো দুটা বস্তু মানে অর্ডার করছিল অ্যামাজনত চাই লওক একদম ইতে টপটপ করে দিয়ে গেছি ধৈর্য নাই গতিকে জিনকি আছো এনেকৈ আনবক্সিং কৰি দিম আপোনালোকৰ আগত চাই ল'ব কি আছে কোনটো কৰোঁ এইটো পিছত অপাৰ চাওঁ আৰম্ভ সহায় কাটো ৰাস্তা বনাই পাইছোঁ ৰাস্তা আৰম্ভ কি বস্তু নামটো বয়া জেডি আস্ট্ৰো BYM1 নামটো বয়া কামটো কিবা হয় ভালে হয় না বয়াই হয় লেখাই আছে কি লেখাই আছে চব আৰু কিবা আছে এটা ধুনীয়া বেগ এইবাৰ এইটো কি আছে হয় বোলে পাল্টা নাই ধৈৰ্য নাই পটাপট আৰু বেগ লৈ দিলে এখন আছে মাজত এলাকাটো পিছত কৰিম আগতে বস্তুটো চাই লওঁ আৰু এখন আছে তাৰপিছত এইটো হৈছে মাছটো নামটো বঢ়িয়া কামটো কিবা হয় নাজানো ইয়াত কৰিব ৰাইজৰ আগত সুন্দৰ পেকেটে ভিতৰত এটা পেকেট কিবা মানে কিলোমিটাৰ দুটা সাতটান লাগে বুলি জানিছে Tengkana nomor sudah dibuat paket ekdom ukur kulit tablet bisa harus beli sistem itu ini lagu তাৰপিছত গোটেই টেম্পেল লাগি ল'লোঁ কেনে
কেনে বোলো টেষ্টিংটো কৰি দিম নেকি অলপ বাৰু টেষ্টিংটো পিছত কৰি দিম বেটাৰীও আছে বেটাৰী লগাব লাগিব বেটাৰীটো দেখা যাও লাগে দিলাম একবার লাগে দিয়ে দিল একবার হ্যালো লাগে দিয়ে দিল একটু রয়েছে একটু বস্তুটো ফটোগুলো ধরে লই একটু ক্যামেরা এর ভিতর ভিডিও দিম বয়ার এইটো দি দিম সাউন্ড কোৱালিটিটো কেনে হয় আগতে ভাল হয় না বেয়া হয় আপোনালোকে নিজে নিজে গম পাব বয়াৰ কোৱালিটি বয়া না ভাল ঠিক আছে আজি ভিডিঅ'টো ইমানতে শেষ কৰি দিলোঁ পিছৰ ভিডিঅ' বয়া মাতিব ৰ'ব যিসকলে মোৰ এই চেনেলটোলৈ নতুনকৈ আহিছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিয়ক তেতিয়া মোৰ ভিডিঅ'বোৰ পাই যাব লগে লগে আপলোড দিয়াৰ লগে লগে